মুখ্যমন্ত্রীর গাঁও পঞ্চায়েত ক্রিয়া প্রতিযোগিতা 2019 বিশ বর্ষত আমার মাজত আহি উপস্থিত হয়েছে সন্মানীয় মুখ্যমন্ত্রী মহোদয়। পৃথিবীর বুকুত প্রতিখন রাষ্ট্রে ক্রিয়াক্ষেত্রক রাষ্ট্র নির্মাণ প্রক্রিয়ার অগ্রাধিকার দি আইছে, সে আমেরিকায় হোক, জাপান হোক, চাইনা হোক, সাউথ কোরিয়া হোক, রাশিয়ায় হোক, জার্মানে হোক, ইংল্যান্ডে হোক, যিমান সংখ্যক পৃথিবীর বুকুত অর্থনৈতিকভাবে আগ্রণুয়া বিশ্বর রাষ্ট্রসমূহ আছে আর অন্যান্য কর্মক্ষেত্রতো আগবঢ়া হিসাবে প্রতিষ্ঠিত প্রতিখন রাষ্ট্রে ক্রিয়ার যোগেদিহে সেই রাষ্ট্রখনের সমাজখনের স্বাস্থ্য শক্তিশালী রূপত গড় দিয়ার নিমিত্তে ক্রিয়ার আশ্রয় লয়। ক্রিয়ার অবিহনে এই পৃথিবীত কোনো ব্যক্তিয়ে সুস্থ স্বাস্থ্য আর সুস্থ মনের অধিকারী হব নোৱাৰে। প্রতিযোগিতামূলক ক্রিয়া একাংশই অংশগ্রহণ করে, কিন্তু অধিক সংখ্যক লোকেই নিজের স্বাস্থ্যটো নিরোগী হিসাবে রখার নিমিত্তে সুন্দর রূপত শক্তিশালী রূপত গড় দিয়ার নিমিত্তে তেখেতকলে ক্রিয়াক্ষেত্রের অবতীর্ণ হব লগা হয়। এইখন ক্ষেত্রক অবজ্ঞা করিলে আমি দুর্বল হম, এই কথা আমি প্রত্যেকগৰাকী ব্যক্তিয়ে মনে প্রাণে উপলব্ধি করা উচিত। আজি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় ভারতবর্ষের বিভিন্ন রাজ্যের রাইজর অবস্থা দেখি চিন্তিত হয়েছে। বিভিন্ন ধরনের দুরারোগ্যে ইতিমধ্যে রাইজক আক্রমণ করেছে, বিভিন্ন বেমারত পড়ি অকালতে মৃত্যু সাবটি লোবলগা হয়েছে বিভিন্নজনে। গতি এইখন সমাজক এই সমস্যার পৰা পরিত্রাণ দিবলগা হলে মানুহৰ মাজত এটা শক্তিশালী চেতনা জগাই তুলিব লাগিব। সেই চেতনাটি হৈছে সুস্থ স্বাস্থ্য নির্মাণ করার ক্ষেত্রত প্রতিগৰাকী ব্যক্তিয়ে নিজৰ স্বাস্থ্যটো বিশেষভাৱে যত্ন লব লাগিব আৰু মূৰৰ ঘাম মাটিত পেলাই শারীরিক চর্চা কৰিব লাগিব, যাতে শরীর চর্চা যোগেদি শরীরের মলিনতাবিলাক নাইকিয়া হয়ে যায় আর শরীরটো শক্তিশালী হওয়ার লগে লগে মনের সুস্থতা বৃদ্ধি হয়। ফিট ইন্ডিয়া মুভমেন্ট,
সেইবাবে মাননীয় মোদী ডাঙৰীয়াই আজি ভাৰতবৰ্ষৰ 130 কোটি জনগণক আহ্বান জনাইছে যে আপোনালোক সকলোৱে সুস্বাস্থ্য অধিকাৰী হওক কোনো যাতে অকালতে বেমাৰত পৰি অশান্তিৰ সাগৰত বুৰ মাৰিব নালাগে গতিকে নিজৰ জীৱনটো সুন্দৰভাৱে পৰিচালনা কৰিব লগা হ'লে আমি নিজৰ স্বাস্থ্যটোক যত্ন ল'বই লাগিব সেইবাবে এই পৃথিৱী এক ক্ৰিয়াংগন ক্ৰিয়াই হ'ল শান্তিৰ প্ৰাংগন শান্তি মানে কিয় ভূপেন দাই এই গীত গাই গৈছিল এই কাৰণে শৰীৰৰ শান্তি শৰীৰত যদি অশান্তি থাকে বেমাৰ আজাৰ থাকে সেই মানুহে আৰু কেতিয়াও জীৱনটো উপভোগ কৰিব নোৱাৰে গতিকে শান্তিৰ সন্ধানত এই পৃথিৱীৰ প্ৰতিজন ব্যক্তি বিশেষভাৱে ধাৱমান হৈছে শান্তি বিচাৰি বিভিন্ন দিশলৈ ধাৱমান হৈছে কিন্তু শান্তি বুটলিব লগা হ'লে প্ৰথম চৰ্তটো হৈছে নিজৰ শৰীৰটো সঠিকভাৱে যত্ন ল'ব লাগিব আৰু শৰীৰটো শক্তিশালী হ'লে মনৰ শক্তিও বৃদ্ধি হ'ব গতিকে সুস্থ হোৱাৰ নাগৰিক হিচাপে জীয়াই থাকিব লগা হ'লে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি আহ্বান জনাইছে এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই আমি সকলোৱে এই ক্ৰিয়াক্ষেত্ৰত নিষ্ঠাৰে পদাৰ্পণ কৰি কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি নিজৰ স্বাস্থ্যটো সুন্দৰ ৰূপত গঢ় দিব লাগিব কি ব্যক্তিয়ে যদি নিৰোগী হওঁ স্বাস্থ্যৱান হওঁ সমাজখন স্বাস্থ্যৱান হ'ব সমাজ স্বাস্থ্যৱান হ'লে ৰাষ্ট্ৰ স্বাস্থ্যৱান হ'ব আৰু প্ৰতিখন বিশ্বৰ মানৱ সমাজে যদি এই ধ্যান ধাৰণাক আঁকোৱালি লয় তেতিয়াহ'লে মই ভাবোঁ বিশ্বৰ 770 কোটি জনতাই সুস্বাস্থ্যৰ গৰাকী হ'ব আৰু তেতিয়াই চৌ দিশে শান্তি বিৰাজমান হ'ব এই পৃথিৱীৰ ক্ৰিয়াংগন ক্ৰিয়াই হ'ল শান্তিৰ প্ৰাংগন আজি মই 32খন জিলাৰ ইয়াত যিসকল খেলুৱৈ আছে মই আপোনালোকক আহ্বান জনাইছোঁ আপোনালোকে অত্যন্ত নিষ্ঠাৰে আন্তৰিকতাৰে দৃঢ়তাৰে এই ক্ৰীড়াভূমিত আপোনালোকে কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি নিজৰ স্বাস্থ্যটো শক্তিশালী কৰাৰ লগে লগে আৰু আগন্তুক দিনত আপোনালোকেও 10জনক সুস্বাস্থ্য অধিকাৰী হোৱাৰ ক্ষেত্ৰত অনুপ্ৰাণিত কৰিব লাগিব আৰু যিসকলে এই প্ৰতিযোগিতাত অৱতীৰ্ণ হৈছে তেখেতসকলে লক্ষ্য স্থিৰ কৰিব লাগিব প্ৰথম স্থান দখল কৰা প্ৰথম স্থান দখল কৰিব লগা হ'লে অন্যান্য প্ৰতিদ্বন্দ্বীসকলক পৰাভূত কৰি দক্ষতা আৰু যোগ্যতাৰে দৃঢ়তাৰে প্ৰতিযোগিতাত নিজৰ শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰিব লাগিব গতিকে সেই লক্ষ্যৰে এই দৌৰত আপোনালোকে অংশগ্ৰহণ কৰক যিকোনো খেল আন্তৰিকতাৰে খেলিব এনে সময় কটাবৰ কাৰণে নহয় নিষ্ঠা আৰু আন্তৰিকতা থাকিলে মানুহে সফলতা অৰ্জন কৰিব পাৰে কমিটমেণ্ট থাকিব লাগিব ডেডিকেশ্যন থাকিব লাগিব হাৰ্ডৱৰ্ক থাকিব লাগিব আৰু ৱৰ্ক ইজ ৱৰশ্বিপ ডিউটি ইজ গড তেতিয়াই নিজৰ জীৱনত ঈশ্বৰক আৱিষ্কাৰ কৰিব পাৰিব ঈশ্বৰক আৱিষ্কাৰ কৰা মানে জীৱনৰ সকলো শান্তিৰ গৰাকী হ'ব পাৰিব নাইনে গতিকে সেইটোৱেই কথা মানুহৰ লক্ষ্য প্ৰাপ্তিৰ বাবে প্ৰত্যেকগৰাকী ব্যক্তি এই সাধনাত মগ্ন হ'ব লাগিব গতিকে মোৰ আহ্বান আজি অসমৰ ক্ৰীড়াক্ষেত্ৰখনক আমি শক্তিশালী কৰিব বিচাৰিছোঁ গাঁৱে গাঁৱে চাহ বাগিচা বিভিন্ন চহৰত পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ হাজাৰ হাজাৰ প্ৰতিভা লুকাই আছে যোৰহাটত এজনী 5 বছৰীয়া ছোৱালী গীতাঞ্জলীয়ে 15 কিলোমিটাৰ দৌৰিলে ভাবিব নোৱাৰাৰ প্ৰতিভা 5 বছৰীয়া শিশুৱে 15 কিলোমিটাৰ দৌৰি নিজৰ দৃঢ়তা একাগ্ৰতা আৰু শাৰীৰিক সুস্থতা প্ৰমাণ কৰিলে এইবিলাক সাধাৰণ প্ৰতিভা নহয় সেই 5 বছৰীয়া মই উপায়ুক্তক কৈছোঁ যোৰহাটৰ যে সেই আমাৰ গীতাঞ্জলীক মাতৃপিতৃক যোগাযোগ কৰি সেই গীতাঞ্জলীক আগন্তুক দিনত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আমি সকলো প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিম আৰু আগন্তুক দিনত এই গীতাঞ্জলী যাতে ভৱিষ্যতৰ অসমৰ ভাৰতবৰ্ষৰ বিশ্বৰ হেমা দাস হিচাপে যাতে আমি গঢ় দিব পাৰোঁ নহয়
গতিকে আমাৰ মাজত হাজাৰ প্ৰতিভা লুকাই আছে এই প্ৰতিভাবিলাক এতিয়া আৱিষ্কাৰ কৰাৰ বাবে লক্ষ্য কোৱাৰ ডাঙৰীয়া কোৱাৰ দৰে আমি ভিলেজ অলিম্পিক টেলেণ্ট হাণ্ট অভিযান আৰম্ভ কৰিম ছাব্বিছ হাজাৰখন গাঁও আমাৰ প্ৰায় ডেৰ হাজাৰ চাহ বাগিচা আৰু আঠানব্বৈখন চহৰ এইবিলাক ঠাইত প্ৰতিযোগিতা অনুষ্ঠিত কৰি বিভিন্ন অঞ্চলত কেনেধৰণে প্ৰতিভাবিলাক বিভিন্ন খেলৰ লুকাই আছে এই কথাবিলাক আৱিষ্কাৰ কৰিবৰ বাবে এই যাত্ৰা আমি অলপতে আৰম্ভ কৰিম আৰু এই যাত্ৰাৰ অংশবিশেষ হিচাপে মুখ্যমন্ত্ৰীৰ গাঁও পঞ্চায়ত ক্ৰীড়া প্ৰতিযোগিতা আয়োজন কৰা হৈছে ইও এটা অংশবিশেষ থ্ৰু দিছ ইভেণ্ট কম্পিটিটিভ ইভেণ্ট উই ৱান্ট টু ডিটেক্ট দ্য টেলেণ্ট অফ আসাম ফৰ দ্য ফিউচাৰ গ্ৰ'থ অফ আৱাৰ এথলিটছ গতিকে সেইবাবে আগন্তুক দিনত সেই লক্ষ্যৰে আমি অসমখন আগুৱাই নিয়াৰ কথা ভাবিছোঁ আৰু ক্ৰীড়া জগতত আমি দেখিছোঁ যে সেইবিলাক ৰাষ্ট্ৰই শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে যিবিলাক ৰাষ্ট্ৰই একেবাৰে ল'ৰালি কালৰ পৰাই আমাৰ উঠি অহা শিশুসকলক ক্ৰীড়াক্ষেত্ৰত অধিক ধাউতিশীল কৰি তুলিবলৈ সক্ষম হৈছে গতিকে ক্ৰীড়াক্ষেত্ৰখনক এতিয়া বিজ্ঞান আৰু প্ৰযুক্তিয়ে সম্পূৰ্ণৰূপে গ্ৰাস কৰিছে স্পৰ্টছ ছায়েন্স স্পৰ্টছ মেডিচিন অৰ্থাৎ বিজ্ঞান আৰু চিকিৎসা ক্ৰীড়া জগতত অবিচ্ছেদ্য অংগ হিচাপে এতিয়া সম্পূৰ্ণৰূপে এই কথাটো দেখা দিছে আৰু সৰ্বজন এই বিষয়টোৰ ক্ষেত্ৰত গ্ৰহণযোগ্য হৈছে যে আমি আধুনিক ধ্যান ধাৰণাৰে খেলুৱৈসকলৰ শক্তি বৃদ্ধি কৰাৰ বাবে তেখেতসকলৰ মনৰ দৃঢ়তা বৃদ্ধি কৰাৰ বাবে আমি এই বিজ্ঞান প্ৰযুক্তিৰ আশ্ৰয় লৈ আমাৰ খেলুৱৈসকলক প্ৰশিক্ষণৰ ক্ষেত্ৰত উদগনি দিব লাগিব যে আমাৰ খেলুৱৈসকলে নিষ্ঠাৰে আন্তৰিকতাৰে খেলত অংশগ্ৰহণ কৰিব এতিয়া খেল খেলিলে কোনোবাই যদি কয় জীৱন নষ্ট হ'ব মিছা কথা কাৰো কথা নুশুনিব আপোনালোকে খেলৰ যোগেদি আপোনালোকে ভাল উপাৰ্জন কৰিব পাৰিব ভাল চাকৰিও পাব ভালদৰে কৰ্মসংস্থাপন পাব আৰু নিজৰ মাতৃ পিতৃক আনন্দৰ বতৰা দিবলৈ সক্ষম হ'ব এটা সময়ত মানুহৰ ধাৰণা আছিলে যে খেলিলে আৰু সময় নষ্ট হয় বহুত মাতৃ পিতৃয়ে কৈছিল পুত্ৰ কন্যাক এই তোমালোকে খেলি পেলাই সময় নষ্ট নকৰিবা পঢ়া শুনা কৰা হয় পঢ়িবও লাগিব স্পৰ্টছ এডুকেশ্যন এণ্ড কালচাৰ দিজ আৰ দ্য থ্ৰী ইম্পৰ্টেণ্ট ছাবজেক্ট অফ হিউমেন লাইফ হুইচ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু এই তিনিটা বিষয়বস্তুৰ ক্ষেত্ৰত যিখন সমাজেই পৰিপক্কতা অৰ্জন কৰিব পাৰিব সেই সমাজে হ'ব সকলোতকৈ শক্তিশালী সমাজ গতিকে সেইবাবে মই বিশ্বাস ৰাখিম আমাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা প্ৰতিখন জিলাৰ পৰা অহা প্ৰতিযোগীসকলে দৃঢ়তাৰে নিষ্ঠাৰে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰিব আৰু তেখেতসকলে নিজৰ যোগ্যতাখিনি প্ৰদৰ্শন কৰিব পাৰিব সেই বিশ্বাসেৰে মই আজি এই অনুষ্ঠানত উপস্থিত থকা প্ৰতিগৰাকী ব্যক্তিক মই শ্ৰদ্ধা জনাইছোঁ আৰু অসম এতিয়া দুপত দুপে ক্ৰীড়া জগতত উন্নতিৰ জখলাত বগাবলৈ সক্ষম হৈছে এইটো এটা ভাল খবৰ খেলো ইণ্ডিয়া ইউথ গেম 2020 সদ্য সমাপ্ত গুৱাহাটীৰ এঘাৰজনীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অসমৰ খেলুৱৈসকলে যিমান সুন্দৰ খেল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ল যিমান সফলতা ৰাজ্যখনৰ কাৰণে বুটলিবলৈ সক্ষম হ'ল তাৰ বাবে মই খেলো ইণ্ডিয়া ইউথ গেম 2020ত অংশগ্ৰহণকাৰী প্ৰতিগৰাকী খেলুৱৈক মই আন্তৰিকতাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকৰ মাজতো ভৱিষ্যতলৈ অসমৰ বাবে ভাৰতবৰ্ষৰ বাবে আপোনালোকে বিশ্বৰ খেলপথাৰৰ পৰা প্ৰতিযোগিতাৰ পথাৰৰ পৰা বহুত সুনাম আপোনালোকে কঢ়িয়াই আনিব লাগিব আপোনালোকে পাৰিব পাৰিবনে নাই পাৰিবনে নাই আৰে হাত দুখন উঠাই কওক পাৰিবনে নাই গুড দিছ ইজ দ্য ষ্ট্ৰেংথ এণ্ড দিছ ইজ দ্য উইল পাৱাৰ এক্সিবিশ্যন অফ উইল পাৱাৰ গতিকে এইখিনি ইচ্ছা শক্তি আমাৰ খেলুৱৈসকলৰ ব্যক্তিত্বত আছে আপোনালোক পাৰিব আপোনালোকে কেৱল ৰাষ্ট্ৰীয় পৰ্যায় নহয়
অন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা এছিয়ান গেমছ, কমনৱেলথ, ৱৰ্ল্ড কাপ আৰু ইণ্টাৰনেশ্যনেল ইভেণ্ট অলিম্পিক সেই পৰ্যায়ৰ প্ৰতিযোগিতাৰ পৰা আপোনালোকে গৌৰৱ কঢ়িয়াই আনিব লাগিব, ভাৰত মাতাক আপোনালোকে গৌৰৱান্বিত কৰিব লাগিব, অসমী আইক আপোনালোকে গৌৰৱান্বিত কৰিব লাগিব। এইখিনি কথাকে কৈ মই মোৰ বক্তব্য সামৰিলোঁ। ধন্যবাদ। জয় অসম, জয় হিন্দ।